নমস্কাৰ সকলোকে ব্ৰহ্মাস্ত্ৰ সিৰিজৰ আমাৰ বায়োলজিৰ ফাৰ্ষ্ট ক্লাছ সেক্সুৱেল ৰিপ্ৰডাকশন ইন ফ্লাৱাৰিং প্লান্টছৰ লগত আমি আৰম্ভ কৰিছো এছএছ 2026 ৰ বাবে বহুত বেনি ইম্পৰ্টেন্ট হবলৈ গৈ আছে ভিডিওটো গতিকে তোমালোকে প্ৰথমৰ পৰা হেকলৈ চাবা এই ভিডিওটো তোমালোকৰ ধুনিয়াকে সকলোবোৰ ৰিভিজন হৈ যাব সকলোবোৰ কনসেপ্ট ইয়াতে ক্লিয়াৰ কৰা হ'ব তোমালোকে ধুনিয়াকে এতিয়া চোৱা এতিয়া ফাৰ্ষ্ট আমাৰ প্ৰথম স্লাইডখন আছে সেক্সুৱেল ৰিপ্ৰডাকশন ইন ফ্লাৱাৰিং প্লান্টছ চেপ্টাৰ 2 আমাৰ ইতে ধুনিয়া পয়েন্টস কেইটামান মই লৈ আহিছো সম্পূৰ্ণ পাঠটো আমি পয়েন্ট শর্ট কৰিম এতিয়া প্ৰথমতে প্ৰথম পয়েন্টটো হৈছে ফ্লাৱাৰ্স আৰ দা সেট অফ সেক্সুৱেল ৰিপ্ৰডাকশন ইন এনজিওস্পাৰ্ম অৰ্থাৎ এনজিওস্পাৰ্ম মানে কি আমি জানো যে প্লান্ট কিংডমৰ ভিতৰত পৰে এলগি ব্ৰায়োফাইট টেৰিডোফাইট জিমনোস্পাৰ্ম এণ্ড এনজিওস্পাৰ্ম এনজিওস্পাৰ্ম ইজ দা হাইয়েষ্ট লেভেল অফ প্লান্ট অৰ্থাৎ প্লান্ট সেইবিলাক এনজিওস্পাৰ্ম যিবিলাকত ফল ফুল ধৰে আৰু যাৰ লগতে আমাৰ ভাস্কুলাৰ টিস্যু বিলাকো পোৱা যায় বেসিক্যালি ভাস্কুলাৰ টিস্যু আমাৰ টেৰিডোফাইটৰ পৰা পোৱা যায় যদিও আমাৰ এনজিওস্পাৰ্মত ভাস্কুলাৰ টিস্যুৰ লগতে এডভান্স প্লান্টস বিলাক থাকে ইন দা ফ্লাৱাৰ অফ এন্ড্ৰোচিয়াম consists of stamen represents the male reproductive organ and the gynosium consists of the pistils or carpels বুলি কোৱা হয় pistils বিলাকক represents the female reproductive organ অৰ্থাৎ আমি এটা যদি কথা চাবলৈ যাও যে ফুলৰ ক্ষেত্ৰত আমাৰ যেটো মেল পাৰ্টটো আছে ফুলৰ চাৰিটা আমাৰ হোল আছে যত দুটা নন এসেনশিয়াল আৰু দুটা এসেসৰি আৰু দুটা হৈছে এসেনশিয়াল গ্ৰুপ অৰ্থাৎ এইটো যদি আমি চাউল যাও হোল কেইটা আমাৰ আছে Calyx, corolla and androcium gynosium অর্থাৎ calyx মানে হৈছে তোমালোকৰ সিপেল আৰু corolla মানে হৈছে তোমালোকৰ পিটেল আৰু ঠিক তেনেদৰে androcium মানে হৈছে আমাৰ মেল ৰিপ্ৰডাক্টিভ সিস্টেম বা মেল ৰিপ্ৰডাক্টিভ পাৰ্ট আৰু gynosium মানে হৈছে ফিমেল ৰিপ্ৰডাক্টিভ পাৰ্ট অৰ্থাৎ ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গান বিলাক আমাৰ গঠিত হৈছে অসংখ্য বা আমাৰ কিছুমান এটা লিমিটেড সংখ্যা আছে আমাৰ ফ্লোৰেল এটা ফৰ্মুলা আছে সেই অনুপাতে আমাৰ পিস্টেলস অৰ্থাৎ কাৰ্পেলস বিলাক থাকিব আৰু তাৰ লগতে আমাৰ স্টিমেন্স বিলাক অৰ্থাৎ এটা স্পেসিফিক প্যাটাৰ্নত স্টিমেন বিলাক থাকিব যত আমাৰ কনস্টিট হ'ব গটেটো মেল ৰিপ্ৰডাক্টিভ সিস্টেম হিচাপে বা অৰ্গান হিচাপে আমি জানো এতিয়া আমাৰ নেক্সট কথাটো আছে যে A typical anther is bilobed and diathecous and tetrasporangia অর্থাৎ স্পোরেঞ্জিয়া মানে কি কোৱা হৈছে এতে তোমালোকৰ এন্থাৰ যদি আমি চাও এন্থাৰটো হৈছে আমাৰ এন্থাৰটোত আমাৰ দুটা লব থাকে অৰ্থাৎ স্টিমেন এটাক যদি আমি ভাগ কৰো ওপৰৰ পাৰ্টটো আমাৰ এন্থাৰ বুলি কোৱা হয় আৰু তলৰ এই ষ্টক অৰ্থাৎ জিডাল আমাৰ স্লেন্ডাৰ ষ্টক আছে অৰ্থাৎ স্লেন্ডাৰ যেটো আমাৰ ঠাৰি নিচিনা অংশ আছে সেইখিনিক আমাৰ কোৱা হয় ফিলামেন্ট অৰ্থাৎ ফিলামেন্টৰ ওপৰত যেটো পাৰ্ট হেতু হৈছে আমাৰ এন্থাৰ অৰ্থাৎ এন্থাৰটো আমাৰ কি হয় বাইলোবড হয় ডাইথিকিয়াস অৰ্থাৎ প্ৰতিটো তোমালোকৰ লবতে দুটা লব আছে বাইলোবড বুলি কৈছে অৰ্থাৎ প্ৰতিটো লবতে আমাৰ দুটা এনেকৈ ঠিকা থাকিব অৰ্থাৎ ঠিকা মানে হৈছে এক স্পেসিফিক কম্পাৰ্টমেন্ট অৰ্থাৎ তাৰ ভিতৰত আমাৰ স্পোৰেঞ্জিয়া থাকিব স্পোৰোজেনেসিস টিস্যু বিলাক থাকিব অৰ্থাৎ টোটাল আমাৰ টেট্ৰাস্পোৰেঞ্জিয়া অৰ্থাৎ টেট্ৰাস্পোৰেঞ্জিয়া অৰ্থাৎ টেট্ৰা আমাৰ ঠিকাত আমাৰ স্পৰখিনি থাকিব পোলেন গ্ৰেইনছ ডেভেলপ ইনসাইড দা মাইক্ৰোস্পোৰেঞ্জিয়া অৰ্থাৎ পোলেন গ্ৰেইনটোক আমাৰ য'ত ডেভেলপ হয় সেইখিনিক আমাৰ মাইক্ৰোস্পোৰেঞ্জিয়া কোৱা হয় আৰু আমাৰ য'ত আমাৰ ফিমেল গেমিটটো ডেভেলপ হ'ব তাৰ আমাৰ মেগাস্পোৰেঞ্জিয়া বুলি জনা যায় ফৰ ওয়াল লেয়াৰ অফ এপিডাৰ্মিছ এন্ডোডাৰ্মিছ মিডিল লেয়াৰ এণ্ড টেপিটাম সাৰাউণ্ড দা মাইক্ৰোস্পোৰেঞ্জিয়াম অৰ্থাৎ মাইক্ৰোস্পোৰেঞ্জিয়াম এটা আমাৰ চাৰিটা বেসিক্যালি আমাৰ কভাৰ কৰি থাকে অৰ্থাৎ চাৰিটা কভাৰ কৰি থাকে কভাৰ কেইটা হৈছে এপিডাৰ্মিছ এন্ডোডাৰ্মিছ মিডিল লেয়াৰ এণ্ড টেপিটাম ইজ ৰেসপন্সিবল ফৰ দা নাৰিশমেন্ট অফ ডেভেলপিং এন্থাৰ্স টেপিটাম যেটো পাৰ্ট আছে এই পাৰ্টটো আমাৰ নাৰিশমেন্ট কৰে ডেভেলপিং এন্থাৰৰ তাৰ পিছত আমাৰ হৈছে বাকি আমাৰ যদি আমি চাবলৈ যাও এপিডাৰ্মিছ এন্ডোথেচিয়াম এইখিনি আমাৰ প্ৰটেকচনৰ কাৰণে ব্যৱহৃত হয় বাকি cell of the sporogenesis tissue lying in the center of microsporidium undergo meiotic ইটো meiotic হ'ব লাগিছিল meiotic শব্দটোৰ স্পেলিংটো খেলিমেলি হৈছে যদিও meiotic ডিভিজন অৰ্থাৎ মাইক্ৰোস্পোৰোজেনেসিস বুলি কোৱা যায় এইটো আমাৰ মিয়োসিস হ'ব মাইটোসিস নহব এটা মিয়োসিস হৰ আমাৰ চাৰিটা আপত্যকোষৰ সৃষ্টি হ'ব টু ফৰ্ম টেট্ৰাড অফ মাইক্ৰোস্পোৰ অৰ্থাৎ টেট্ৰাড মানে কি হয় মিয়োসিস যেতিয়া হয় আমাৰ জানো যে এটা সেলৰ পৰা চাৰিটা নতুন সেলৰ জন্ম হয় অৰ্থাৎ গতিকে এইটো টেট্ৰাড বুলি কৈছে টেট্ৰাড মানে চাৰিটা ইন্ডিভিজুৱেল মাইক্ৰোস্পোৰৰ ডেভেলপ হ'ব ইন্ডিভিজুৱেল মাইক্ৰোস্পোৰ মেচিউৰ ইনটু পোলেন গ্ৰেইনছ অৰ্থাৎ চাৰিটা যে আমাৰ মাইক্ৰোস্পোৰ হ'ব হেনেকৈ আৰু অসংখ্য মাইক্ৰোস্পোৰ হ'ব অৰ্থাৎ সেইবিলাক আমাৰ ডেভেলপ হৈ মেচিউৰ হৈ পোলেন গ্ৰেইনছলৈ যাব অৰ্থাৎ পোলেন গ্ৰেইন মানে মেল গেমিটোফাইট এতিয়া আমি যদি চাও নেক্সট
ইয়াতে তোমালোকৰ আছে এইফালে নহব এই পাৰ্টটো হ'ব ইয়াতে তোমালোকে চাবা যে pollen grains represent the male gametophytic generation অর্থাৎ the pollen grains have a two-layered wall. The outer layer is exine and inner layer is intine. অর্থাৎ exine টো হৈছে আমাৰ resist একদম রেজিস্ট করে আমার বেসিক এসিডিক নেচার বেসিক নেচার কোনোতে আমার এইটো ডেস্ট্রয় হয় না যায় অর্থাৎ এক্সিনটো হৈছে আমাৰ স্পোরোপলিনিন নামৰ এবিধ পদাৰ্থৰে গঠিত খুব টান হয় আৰু খুব রেজিস্টিভিটি আছে কোনো ধৰণৰ স্ট্রেস বা এনভায়রনমেন্টাল ইস্যুৰ পৰা আমাৰ রেজিস্ট কৰি ৰাখিব পাৰে বাকি ইনটিনটো হৈছে আমাৰ তোমালোকৰ বহু ক্ষেত্ৰত তোমালোকে ইয়াতে দেখিবলৈ পাইছা যে ইনটিনটো আমাৰ পেকটিন সেলুলোজ এনেকুৱা ধৰণৰ পদাৰ্থৰে গঠিত হয় the exine is made up of sporopollenin হৈছে এটা ৰেজিস্টিভ মেটেৰিয়েল এটা স্পোরোপলিনৰ এটা হেই থাকে কভাৰ থাকে আৰু তাত আমাৰ জাম স্পোৰ বিলাক থাকে জাম স্পোৰ বিলাক কিয় থাকে যাতে ডেভেলপ হ'ব পাৰে pollen grains may have two cells a vegetative cell and generative cells or three cell stage অইটোৰ কথাটো কৈছে যে যিমানখিনি এনজোস্পাৰ্ম আছে তাত আমাৰ 60% এনজোস্পাৰ্মত আমাৰ 2 সেল স্টেজ দেখা যায় আৰু বাকি যে আমাৰ 40% এনজোস্পাৰ্ম আছে তাত আমাৰ 3 সেল স্টেজ দেখা যায় অৰ্থাৎ এটা pollen grainsত আমাৰ 60% ক্ষেত্ৰত দুটা কম্পাৰ্টমেন্টত সেল ভগাই থোৱা থাকে আৰু 40% ক্ষেত্ৰত তিনিটা কম্পাৰ্টমেন্টত থাকে যত এটা হৈছে ভেজিটেটিভ সেল এটা হৈছে জেনাৰেটিভ সেল এন্ড জেনাৰেটিভ সেল ইজ ফ্লোটিং অন ভেজিটেটিভ সেল ওকে at the time of seedling ইয়াতে দিয়া আছে pistil has three parts stigma style and ovary অৰ্থাৎ এই ডায়াগ্ৰামটো তোমালোকে আগৰ পৰা দেখি আহিছা ওকে মই অলপ জুম কৰি লৈছো এনেকুৱা ধৰণৰ ডায়াগ্ৰাম এটা তোমালোকে বহুত আগৰ পৰা দেখি আহিছা ওপৰত এনেকুৱা থাকে এনেকুৱা তলত ওভাৰিটো থাকে গতিকে the ovules are the present in the ovary অৰ্থাৎ ovules বিলাক কি কয় ovarian cavity যেটো ovarian locule বুলি কোৱা হয় তাত থাকে the ovules have stalks called funicle protective integument and the opening called micropylar opening the central tissue is the nucleus অর্থাৎ nucleus is the central tissue যত আমাৰ এনার্জি খিনি বা যত আমাৰ ফুড খিনি স্টোরেজ হৈ থাকে ফিমেল গেমেটোফাইট ডেভেলপৰ কাৰণে which has the endosporium differentiated অর্থাৎ ইয়াতে তোমালোকৰ দিয়া আছে আৰ্কিস্পোরিয়াম বুলি কোৱা হৈছে আৰ্কিস্পোরিয়াম হৈছে স্পোরিয়াম মানে হৈছে আমাৰ আৰ্কি মানে এটো ফিমেলক গেমেটোফাইটক বুজা হৈছে a cell of the microspore mother cell divides meiotically অৰ্থাৎ এইটোটো আমাৰ মিয়োসিসে হ'ব যেহেতু আমাৰ চাৰিটা আপত্য কোষৰ জন্ম দিব লাগে গতিকে তাৰ কাৰণে আমাৰ ইয়াতেও মিয়োসিসে হ'ব মাইটোসিস লিখা থাকিলে তোমালোকৰ ইয়াতে ভুল হৈ যাব the end one of the microspore from the embryo sac অর্থাৎ embryo sac তো তোমালোকৰ আকাৰটো জানাই বা তোমালোকে এইটো ডায়াগ্ৰামটো চাই থবা পৰীক্ষাত আহিব পাৰে the female gametophyte the mature embryo sac 7 celled and 8 nucleated অর্থাৎ এইটো প্ৰশ্ন বহুতবাৰ আহিছে 7 cell and 8 nucleated এনেকুৱা তোমালোকৰ যেটো আকাৰ থাকিব যত আমাৰ দুটা পোলাৰ নিউক্লিয়াই থাকিব এন্ট্রিপোডেল সেল থাকিব তিনিটা সিনাৰ্জিক সেল থাকিব আৰু ওপৰৰ সেন্ট্ৰেল সেলটো থাকিব আৰু এটা সেলত মুঠতে সেন্ট্ৰেল সেলটো তোমালোকৰ দুটা নিউক্লিয়াই থাকিব সেইকাৰণে এটা নিউক্লিয়াই বাঢ়ি গল সেল সাপেক্ষে গতিকে 7টা সেল হ'ব সেইকাৰণে 8টা নিউক্লিয়াই হ'ব এটা নিউক্লিয়াই ইনক্ৰিজ হৈ থাকিব নেক্সট আছে at the salazal end অর্থাৎ salazal end এটা থাকিব আমাৰ there are 3 antipodal cells অর্থাৎ salazal endত 3 antipodal cell যেটোক আমি AC বুলি আমি মনত ৰাখিব পাৰো AC ইটো নিচে নিমোনিক্স বা মনত ৰখাইটো tricks at the end of larger central cell with the polar nuclei pollination is the mechanism to transfer pollen grains to form anther from the anther to the stigma অর্থাৎ stigma হৈছে female gametophyte অর্থাৎ pistilor আমাৰ প্ৰথম পাৰ্টটো stigma হৈছে stigma is the landing platform for the pollen grains and the stigma style and ovary ওভাৰটো কি হ'ব তোমালোকে জানাই যে pollination agent are the either abiotic and biotic abiotic ভিতৰত পৰে মানে জৈৱিক অৰ্থাৎ abiotic মানে হৈছে অজৈৱিক অৰ্থাৎ যাত আমাৰ জীৱ নাই ওয়াইণ্ডত জীৱ নাই অৰ্থাৎ পানীত জীৱ নাই বা আমাৰ বতাহত জীৱ নাই কিন্তু বায়োটিক মানে হৈছে আমাৰ এনিমেলছ অৰ্থাৎ পখিলা এটা বা মৌমাখি এটাৰ জীৱ আছে সেইকাৰণে আমি ইয়াতে কোৱা হৈছে বায়োটিক এজেন্টস অফ pollination The pollen pistil interaction involves all the events from the landing of pollen grains on the stigma until the pollen tubes enter the embryo sac. অর্থাৎ pollen pistil interaction মানে হৈছে যত all the events pollen pistil
interaction consists the all of the events until the pollen tubes enter the embryo sac অর্থাৎ এইখিনি আমাৰ কোৱা হৈছে when the pollen is compatible অর্থাৎ pollenটো যেতিয়া আমাৰ ফাৰ্টিলাইজ কৰিবলৈ যেতিয়া আমাৰ যোগ্য নহব তেতিয়ালৈকে আমাৰ যিখিনি ইভেন্ট আছে সেইখিনি কোৱা হয় pollen pistil interaction the pollen inhibition incompatible এটা হৈছে আমাৰ যেটো আমাৰ ফিমেল গেমিটোফাইট বা ফিমেল ৰিপ্ৰডাক্টিভ ট্ৰেকৰ এটা ইনকম্পিটিবল শব্দটো তোমালোকে বুজিব লাগিলে এনচিআৰটি পঢ়িব লাগিব এক্সপ্লেইন কৰিলে এতিয়া বহুত দীঘল হৈ যাব ফলোইং কম্পিটিবল pollination অর্থাৎ যেটো আমাৰ হ'ব পাৰে অর্থাৎ pollen grains germinate on the stigma and the resulting pollen tubes grow through the style অর্থাৎ stigma style এর pollen tube to grow হ'ব the enters the ovule and finally discharge two male gamete into the synergid angiosperm exhibit the double fertilization because two fusion events occur in each embryo sac namely syngamy and triple fusion হৈছে আমাৰ যেটো আমাৰ প্ৰথমতে syngamy টো কইলো syngamy টো হৈছে আমাৰ যেটো সিনাজিটৰ ওচৰত থকা সেলটোৰ লগত যেটো আমাৰ হ'ব তাৰ পিছত আমাৰ হৈছে ট্ৰিপল ফিউজন মানে হৈছে টু নিউক্লিয়াৰ লগত অৰ্থাৎ পোলাৰ নিউক্লিয়াৰটো দুটা লগত এটা মেল গেমিটৰ ফিউজন হলে তাত দুটা পোলাৰ নিউক্লিয়াৰ আছে গতিকে এটা তিনিটা হৈ যাব গতিকে এটো ট্ৰিপল ফিউজন বুলি কোৱা হৈছে আৰু এই সিনগেমি এন্ড ট্ৰিপল ফিউজনক কম্বিনেশন কৰি আমাৰ এতে ডাবল ফাৰ্টিলাইজেশন কোৱা হৈছে অৰ্থাৎ দুটা ফাৰ্টিলাইজেশন ইভেন্টস অকাৰ হয় দা প্ৰডাক্টস অফ দা fusions the diploid zygote and triploid primary endosperm nucleus কোনটো হ'ব যত আমাৰ triple fusion টো হৈছে the primary endosperm the zygote develop into the embryo and the primary endosperm cell from the endosperm tissue অৰ্থাৎ primary endosperm তোমালোকে নাৰিকলৰ ক্ষেত্ৰটো বহুত কিছু পোৱা যায় formation of endosperm always precedes develop the embryo অর্থাৎ কি কোৱা হয় যে মনোকট সিডৰ ভিতৰত আমাৰ এন্ডোস্পাৰ্ম খিনি থাকে কিন্তু ডাইকট সিডে আটাইখিনি পৰা কনজিউম কৰি লোৱাৰ ফলত আমাৰ এন্ডোস্পাৰ্মটোৰ আমাৰ পৰিমাণটো কমি যায় যত আমাৰ মনোকট সিডৰ আমাৰ এন্ডোস্পাৰ্মটো এলোৰন লেয়াৰৰ দ্বাৰা কভাৰ হৈ থাকে এলোৰন লেয়াৰ ইজ দা protein rich layer which cover the whole endosperm okay এইটো পেজ গল এইটো আমি already koilu next amar eta page baki ase the developing embryo passes through different stages such as pro embryo globular heart shape and before maturation অর্থাৎ ইয়াতে তোমালোকৰ এনচিআরটি ডায়াগ্রাম আছে এইখিনি চাব লাগিব অর্থাৎ এমব্রিও তো আমাৰ প্ৰথমে কি হয় pro embryo globular heart shape তাৰপিছত আমাৰ মেচিউৰ হয় the mature dicotyledonous embryo has two cotyledon and the embryo axis epicotyle and hypocotyle এনেকৈ তোমালোকে ডিফারেন্সিয়েট কৰি এনেকা আকি চাব পাৰা এইবিলাক আছে embryo of monocotyledon has a single cotyledon after fertilization ovary develops into fruit and ovule develops into seed অর্থাৎ ovules মানে আছে ভিতৰৰ অংশটো আমাৰ প্লেসেন্টাৰ লগত যেটো আমাৰ ফিনিকেলৰ লগত এটাচ হৈ আছিল হেতু আমাৰ কি হয় সিডলৈ ৰূপান্তৰিত হয় আৰু যেটো আমাৰ ওভাৰি আছে হেতু ওভাৰিটো আমাৰ ফ্ৰুটছলৈ ৰূপান্তৰিত হয় the phenomena called the apomixis is found in some angiosperm particularly in grasses it results the formation of seeds without fertilization বহুত important এসএসত আহি থাকে the apomixis is the formation of seed without the fertilization apomixis have several advantages is horticulture and agriculture এইখিনি তোমালোকে চাই থাকিবা Some angiosperm product more than one embryo in their set it's called the polyembryonics আছে তোমালোকৰ তাৰপিছত আছে apomixis হল polyembryos আছে তাৰপিছত parthenocarpic fluid আছে parthenocarpic fluid হৈছে fruits without fertilization parthenocarpic fluid যত আমাৰ mango পৰে banana পৰে এইখিনি আটাইখিনি আমাৰ হৈ গৈছে গতিকে এইটোই আছিল আমাৰ ফার্স্ট লেকচার সেক্সুয়াল রিপ্রোডাকশন ইন ফ্লাওয়ারিং প্লান্টসৰ কেনে পালা এনার্জেটিক আছিল না কমেন্ট বক্সত জনাবা থ্যাংক ইউ সো মাচ